সকলোকে পুনৰ বাৰ স্বাগতম জনাইছো। সো আৰু মই আছো হি কলেজত, মানে আজি আমাৰ কলেজৰ হেখৰটোৰ দিন, মানে আজি আমাক বিদায় দিব, গতিকে ভাবিলো ভিডিওটা কৰো। আৰু এপিনে আমাৰ লগৰ সব আছে, সা মুনি ডুলু এফালে, এফালে দাই এপিনে সাইডত এবাৰ। সবে হাঁহি আছে মানে বিদায় দিব, যদিও অলপ পাছত কান্দিবগে আৰু। বাকি ধৰ অনুভৱবিলাক মই ধৰ মানে কি এতিয়া হাঁহি আছো চবকে লগ পাইছো, যেতিয়া মানে শেষৰ সময়ত বেয়া লাগিব আৰু। বাকী মানে এক্সাম দিব আহোঁতে লগ পাম আৰু, বাকী এনেকেতো আৰু লগ নাপাওঁ। এইফালে নয়নমণি, অলপ পাছত চব কান্দিবই, এতিয়া চবে হাঁহি হাঁহি আছে। বাকী এইফালে আমাৰ ৰুম মানে সজাই থোৱা আছে, আমাক বিদায় দিম বুলি সব তাতে ব্যস্ত। বাকী ভিডিঅ'টো শেষলৈকে চাই গৈ থাকিব, মই আপোনাক দেখাই গৈ থাকিম। আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। তো গাইজ, যিহেতু আজি 20 জুন ৰাভা দিৱস আছিল, সেইটো কাৰণে আমাৰ অনুষ্ঠানৰ আৰম্ভণিতে ৰাভা দিৱসৰ উপলক্ষে এগছি বন্তি প্ৰজ্বলন কৰা হ'ল। আমাৰ ছাৰ চৰণ গগৈ ছাৰে বন্তি প্ৰজ্বলন কৰিলে। আজি সভাত উপস্থিত মোৰ ছাত্ৰ শিক্ষাগুৰুসকল আৰু অগ্ৰস্থল, এটি ৰাভা সংগীত গাব ওলাইছো। আচলতে মই পেলিহেতি গীতেহে গাম বুলি ভাবিছিলোঁ, কিন্তু ৰাভা দিৱসৰ লগত সংগতি ৰাখি এই গীতটো নিৰ্বাচন কৰিলোঁ। যদিহে কিবা ভুল ভ্ৰান্তি হয় মই ক্ষমা কৰিলোঁ। Oh, my God.
সবে চাবা দেই ভিডিও হ্যাঁ কই দিয়া চাবা ভিডিও দেই সবে Eso, eso, las voy a ver. Anila, salto. Efele, Anila. YouTube, Hi, guys. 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 Hi,